আৰু প্ৰথম দিনটোত নিৰ্বাচন আয়োগক সাক্ষাৎ কৰে 270টাকৈ দল সংগঠন আৰু ব্যক্তিয়ে অৰ্থাৎ 270টা পক্ষৰ সৈতে মত বিনিময় কৰে নিৰ্বাচন আয়োগৰ দলে 9খন জিলাৰ 35টা সমষ্টিৰ দল সংগঠনে সাক্ষাৎ কৰে নিৰ্বাচন আয়োগক বিভিন্ন ৰাজনৈতিক আৰু অৰাজনৈতিক দলসমূহৰ ভিতৰত আছু এপচুকে ধৰি বিভিন্ন ব্যক্তিয়ে অংশগ্ৰহণ কৰে ৰাজহুৱা শুনানিত শুনানিত হৰভোগৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে হৰভোগ সমষ্টি বিলুপ্ত কৰাক লৈ আপত্তি দৰ্শায় ভৱানীপুৰত বাক্সাৰ বহু গাঁও অন্তৰ্ভুক্ত কৰাক লৈও আপত্তি কৰে মনোৰঞ্জন তালুকদাৰে দলীয়ভাৱে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতা কৰা বুলি জনায় মনোৰঞ্জন তালুকদাৰে ইফালে এপচুৰ সভাপতি দীপেন বৰুৱাই দৰঙৰ সলনি ওদালগুৰি লোকসভা সমষ্টি হ'ব লাগে বুলি নিৰ্বাচন আয়োগক দাবী জনায় যদি সমষ্টি হ'ব পাৰে তেন্তে ওদালগুৰি সমষ্টি কিয় হ'ব নোৱাৰে বুলি প্ৰশ্নত দীপেন বৰৰ এন আৰ চি সম্পূৰ্ণ নোহোৱাকৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতা বকোৰ বিধায়িকা নন্দিতা দাসৰ বকো সমষ্টিৰ বহু পঞ্চায়ত খচৰাত নাই বুলিও নিৰ্বাচন আয়োগক আপত্তি দৰ্শাই নন্দিতা দাসে প্ৰাক্তন সাংসদ চাঞ্চুমা খুংগুৰ বসুমতাৰীয়ে বি টি আৰ হ'ব লাগিব লোকসভা সমষ্টি এই দাবী উত্থাপন কৰে দৰঙৰ সলনি হ'ব লাগিব ওদালগুৰি লোকসভা সমষ্টি আনহাতে ডিমা হাছাওত আৰু এটা লোকসভা আৰু বিধানসভাত এটা সমষ্টি বৃদ্ধিৰ দাবী জনালে ডিমাছা পুনৰ নিৰ্ধাৰণ দাবীৰ সমিতিয়ে কাৰ্বি আংলং আমৰিক সমষ্টি পশ্চিম কাৰ্বি আংলং সমষ্টিলৈ পৰামৰ্শ বিজেপিৰ বিধায়ক দৰ্শী ৰংহাঙৰ লগতে প্ৰস্তাৱিত তিনি সমষ্টিৰ নাম সলনি নকৰাৰো পৰামৰ্শ ইফালে সদৌ অসম ট্ৰাইবেল সংঘই এছ টি সমষ্টিৰ সংখ্যা 19ৰ পৰা 20টালৈ বৃদ্ধি কৰাৰ দাবী জনায় শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন আজি দ্বিতীয় দিনৰ শুনানি প্ৰক্ৰিয়া 9:30 বজাৰ পৰা পৃথকে পৃথকে তিনিটা হলত শুনানি গ্ৰহণ কৰা হ'ব সবিশেষ আজি আপোনাৰ পৰা জানিব বিচাৰিম কেতিয়াৰ পৰা 9:30 বজাৰ পৰা নিৰ্ধাৰিত সময়মতে হ'ব নে নহয় শুনানি প্ৰক্ৰিয়া শুনানি প্ৰক্ৰিয়াৰ দ্বিতীয়টো দিন কিয়নো সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ যোৱাকালি আমি 2 বজাৰ পৰা 9খন জিলাৰ যিসকল প্ৰতিনিধি আহিছিলে তেখেতসকলে নিশাৰ সময়লৈকে সেই শুনানি প্ৰক্ৰিয়া গ্ৰহণ কৰিছিলে আৰু তাৰ পিছত আজি দ্বিতীয়টো দিনত 13খন জিলাই অংশগ্ৰহণ কৰিব আৰু অত্যন্ত গুৰুত্বপূৰ্ণ আজিৰ এই দিনটো বুলি বিবেচিত হৈছে কিয়নো 13খন জিলাৰ লগত সমান্তৰালভাৱে আবেলি 3:30 বজাৰ পৰা 6টাকৈ আঞ্চলিক আৰু ৰাষ্ট্ৰীয় ৰাজনৈতিক দল ইয়াত মিলিত হ'ব য'ত তেখেতসকলৰ যিখিনি সামগ্ৰিকভাৱে 126টা সমষ্টিৰ ক্ষেত্ৰত যিখিনি তেখেতসকলক ক'বলগীয়া থাকিব অজৰ আপত্তি যিখিনি আছে সেইখিনি তেখেতসকলে আগবঢ়াব আৰু ঠিক তেনেধৰণে যোৱাকালি যিধৰণৰ তিনিটাকৈ হলত পৃথকে পৃথকে শুনানি প্ৰক্ৰিয়া সম্পন্ন হৈছিল আজিও একেদৰে ইতিমধ্যে এখন তালিকা প্ৰকাশ পাইছে আৰু সেই তালিকাখন আমি যদি ক'ব পাৰোঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে যে বিভিন্ন ইতিমধ্যেই দেখিব পোৱা গৈছে য'ত 13খন জিলাৰ প্ৰতিনিধিসকল উপস্থিত থাকিব আৰু তাৰ ভিতৰত যদি আমি নাম ল'ব পাৰোঁ তেতিয়াহ'লে বঙাইগাঁও বৰপেটা নলবাৰী কৰিমগঞ্জ শোণিতপুৰ জিলাৰ শুনানি প্ৰক্ৰিয়া সম্পন্ন হ'ব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত ঠিক একেদৰে দেখিবলৈ পোৱা গৈছে আৰু এই প্ৰক্ৰিয়াৰ ক্ষেত্ৰত 328খন অজৰ আপত্তি ইতিমধ্যেই বিবেচিত কৰা হৈছিলে আৰু ঠিক একেদৰে দেখিবলৈ পোৱা গৈছে দ্বিতীয়টো প্ৰেক্ষাগৃহত থাকিব নগাঁও মৰিগাঁও ধুবুৰী জিলাত থাকিব তাত য'ত 130খনকৈ আবেদন কৰাত অজৰ আপত্তিৰ আবেদন দাখিল কৰা হৈছিলে একেদৰে দেখিব পোৱা গৈছে 3নম্বৰ যিটো প্ৰেক্ষাগৃহ থাকিব তাত দৰং হাইলাকান্দি দক্ষিণ হালমাৰ আৰু কাছাৰ এই 4খন জিলাত থাকিব গতিকে সৰ্বমুঠ 13খন জিলাৰ যিসকল প্ৰতিনিধি যিসকলৰ ইতিমধ্যে অভিযোগ আছে যিখিনি আচলতে অজৰ আপত্তি আছে সেইখিনি দাখিল কৰিবলৈকে আজি ইতিমধ্যে দেখিবলৈ পোৱা গৈছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰাংগণত ইতিমধ্যে সেইসকল লোক ইতিমধ্যে আহি উপস্থিত হৈছেহি আৰু তেখেতসকলে একাধিক্ৰমে আচলতে প্ৰৱেশ কৰি 9:30 বজাৰ পৰাই আৰম্ভ হ'ব সেই শুনানি প্ৰক্ৰিয়া আৰু সেই শুনানি প্ৰক্ৰিয়াত আৰম্ভ অংশগ্ৰহণ কৰিব গতিকে স্বাভাৱিকতে আজিৰ দিনটো অত্যন্ত গুৰুত্বপূৰ্ণভাৱে বিবেচিত হৈছে আৰু আজিৰ দিনটোতে আচলতে যিহেতুকে 126টা সমষ্টিৰ হকে প্ৰতিটো ৰাজনৈতিক দলে আচলতে 6টাকৈ আঞ্চলিক ৰাজনৈতিক দলে বা ৰাষ্ট্ৰীয় ৰাজনৈতিক দলে তেখেতসকলৰ মত পোষণ আগবঢ়াব একেদৰে যদি চোৱা হয় উমৈহতীয়াভাৱে থকা 11টাকৈ যি ৰাজনৈতিক দলৰ যি মঞ্চ সেই মঞ্চও একেলগে তেখেতসকলে উপস্থিত থাকিব গতিকে স্বাভাৱিকতে ক'ব পাৰি যিখিনি তেখেতসকলৰ অজৰ আপত্তি আছে তেখেতসকলে দাখিল কৰিব কাৰণ অভিযোগ উত্থাপন হৈছিলে প্ৰথম অৱস্থাৰ পৰা অভিযোগ উত্থাপন কৰা হৈছিলে যে মুখ্যমন্ত্ৰীৰ টেবুলতহে আচলতে এই নিৰ্বাচন আয়োগে এই ধৰণৰ সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়া আগবঢ়াইছে গতিকে সেই ধৰণৰ যিখিনি গুৰুতৰ অভিযোগ আছে সেই অভিযোগৰ পিছত আচলতে সমষ্টিৰ বহু সমষ্টিৰ নাম নতুনকৈ নিৰূপণ কৰা ঠিক একেদৰে সমষ্টিৰ যিটো আচলতে পৰিসীমা সেই পৰিসীমাৰ ক্ষেত্ৰত থকা আখোৱা কিছুমান নিৰ্দিষ্ট পঞ্চায়ত এলেকা তাত বাদ পৰিছে সেই এলেকাসমূহ সংযোজন কৰা গতিকে কিলঞ্জীয়াৰ হাতত থাকিবলৈকে সেই সমষ্টিসমূহৰ কিছু ক'ত ক'ত আচলতে কোনবোৰ দিশত তেখেতৰ সমষ্টি পঞ্চায়তসমূহ সংযোগ থাকিব লাগিব গতিকে এই সকলোবোৰ দিশৰ ক্ষেত্ৰতে আচলতে বিভিন্ন
অভিযোগ আছে আৰু সেই অভিযোগসমূহ আচলতে দাখিল শুনানি প্ৰক্ৰিয়াৰ বাবে আজি দ্বিতীয়টো দিন অত্যন্ত গুৰুত্বপূৰ্ণ বিবেচিত। আজি এই দ্বিতীয়টো দিনত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে কলাক্ষেত্ৰৰ বাকৰিলৈ ইতিমধ্যে বিভিন্নজন আহিছে, গতিকে তেওঁলোক ক'ৰ পৰা আহিছে, কি আহিছে আৰু কোনটো সমষ্টিৰ ক্ষেত্ৰত আহিছে আমি দুই এজনৰ লগত সভাবলৈ চেষ্টা কৰিছো। জয়ন্ত, এই মুহূৰ্তত আপুনি কোনটো সমষ্টিৰ? মই বৰপেটাৰ জনীয় সমষ্টিৰ পৰা আহিছো। বৰ্তমান আমাৰ সমষ্টিৰ নামটো প্ৰস্তাৱিত মন্দিয়া সমষ্টি হৈ আছে। মন্দিয়া সমষ্টিৰ পৰিৱৰ্তে পূৰ্বৰ জনীয়া সমষ্টি থকাৰ বাহাল থকাৰ কাৰণে হয় হয় সেই দাবী আমি জনাই আমি ইতিমধ্যে এপ্লিকেশ্যন নিৰ্বাচন আয়োগলৈ দিছিলো, আজি সাক্ষাৎকাৰ গ্ৰহণ কৰিব। নিশ্চয়কৈ এই ধৰণৰ আচলতে সমষ্টিৰ মই উল্লেখ কৰিছো পূৰ্বে, আচলতে কিছুমান সমষ্টিৰ যি নাম পুনৰ নিৰ্ধাৰণ কৰা হ'ল, সেই পুনৰ নিৰ্ধাৰণ কৰা সমষ্টিলৈকে বহুখিনি অজৰ আপত্তি আছে আৰু সেইখিনি তেখেতসকলে সংশোধনীৰ কাৰণে তেখেতসকলে এই স্থানলৈকে আহিছে। একেদৰে যদি চোৱা হয় আজিৰ দিনটোত যি তেৰখন জিলা, সেই তেৰখন জিলাৰ ভিতৰত সৰ্বাধিক 106 অজৰ আপত্তি থকা জিলাখনেই হৈছে কাছাৰ জিলা, আৰু সেই কাছাৰ জিলাৰ পৰা প্ৰতিনিধি ইতিমধ্যে আহিছে আৰু সেই সমষ্টিটোৰ ক্ষেত্ৰত কাছাৰ জিলাখনৰ থকা সমষ্টিসমূহৰ ক্ষেত্ৰতো আচলতে তেখেতসকলৰ অজৰ আপত্তি আছে। আমি দেখিবলৈ পাইছিলোঁ যোৱাকালি দিনৰ ভাগত যেতিয়া যি সমষ্টি সংৰক্ষণক লৈ দেখিবলৈ পোৱা গৈছে বড়ো বিভিন্ন জাতীয় দল সংগঠন আহি উপস্থিত হৈছিল, সেই তেখেতসকলৰ সমষ্টি সংৰক্ষণৰ যি হ্ৰাস কৰা হ'ল তাক লৈ তেখেতসকলে মাত মাতিছিলে, তেখেতসকলে ক্ষোভ প্ৰকাশ কৰিছিলে। গতিকে এই ধৰণৰ আজিৰ দিনৰ ভাগতো দেখিবলৈ পোৱা যায় বিভিন্ন ৰাজনৈতিক দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানে তেখেতসকলৰ নিজৰ অজৰ আপত্তিসমূহ নিৰ্বাচনী আয়োগৰ নিশ্চয় দলে 13খন জিলা অজৰ আপত্তি আৰু আবেদনৰ সংখ্যাও বহু বেছি। আনহাতে 6টাকৈ স্বীকৃতিপ্ৰাপ্ত ৰাজনৈতিক দলৰ সৈতে শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগে, গতিকে গতিকে কিমান সময় দিয়া হ'ব একোটাকৈ দলক বা একোটাকৈ দল সংগঠনক কিমান সময়কৈ দিয়া হ'ব এই সন্দৰ্ভত কিবা তথ্য? দীঘলীয়া তালিকাখন 645খন আজিৰ অজৰ আপত্তি থাকিব, তাৰ ভিতৰত যদি চোৱা হয় 3টাকৈ গৃহত অৰ্থাৎ প্ৰায় 210 এটা গৃহত ইয়াত অজৰ আপত্তি থাকিব। সময় কিছু আচলতে কথা থাকিব যদিও দেখিব পোৱা গৈছে যোৱাকালি দিনৰ ভাগত আমি যিখিনি দেখিছিলোঁ যে প্ৰতিটো আচলতে দল সংগঠনৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ যিখিনি অজৰ আপত্তি আছে সেইসমূহ পুংখানুপুংখভাৱে তেখেতসকলে চাইছিলে, মেপ আকাৰত তেখেতসকলে উলিয়াই লোৱা হৈছিলে। কাৰণ দেখিবলৈ পোৱা গৈছিলে বহুতৰ অভিযোগ আছিলে যে কিছুমান নিৰ্দিষ্ট সমষ্টিৰ সেই স্থানৰ পৰা বহু দূৰত্ব এলেকাৰ সেই স্থানসমূহ সংযোজন কৰা হৈছিলে, সেই পঞ্চায়তসমূহ সাঙুৰি লোৱা হৈছিলে, তেনে কেতবোৰ অভিযোগ আহিছিলে। গতিকে সেইসমূহ কিধৰণে আচলতে নিষ্পত্তি কৰিব পৰা যায়, কি ধৰণৰ ব্যৱস্থা ল'ব পৰা যায় সেই বিষয়টো চাইছিলে। গতিকে সময়ৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ নাই যে কিছুমান সমষ্টিৰ ক্ষেত্ৰত হয়তো এতিয়া অহা যি মন্দিয়া সমষ্টিৰ নতুনকৈ নিৰ্ধাৰণ হোৱা মন্দিয়া সমষ্টিৰ ক্ষেত্ৰত তেখেতসকলে বিচাৰিছে যে জনীয়া সমষ্টিৰ ক্ষেত্ৰত তাত হয়তো বহুখিনি কথা ক'বলগীয়া নাথাকিব, কিন্তু ক'ৰবাত নহয় ক'ৰবাত আকৌ বহুখিনি কথাই ক'বলগীয়া থকা দেখিবলৈ পোৱা গৈছে কিছু সমষ্টিৰ ক্ষেত্ৰত। কাৰণ সেই সমষ্টিসমূহৰ ক্ষেত্ৰত যি আচলতে যিখন মানচিত্ৰ সেই মানচিত্ৰখনেই সম্পূৰ্ণ সলনি হৈ গৈছে। গতিকে আমি চাবলৈ যাওঁ বৰক্ষেত্ৰী সমষ্টিটোৰ ক্ষেত্ৰত পূৰ্বৰ যিখিনি আচলতে পৰিসীমা আছিলে তাত সম্পূৰ্ণভাৱে কৰ্তন কৰি নতুনকৈ এটা প্ৰস্তাৱিত কৰা হৈছে, আৰু তাত দেখিবলৈ পোৱা গৈছিলে যে পূৰ্বৰ যি বৰমা সমষ্টিৰ অন্তৰ্গত স্থানসমূহ আছিলে সেইসমূহ আনকি দেখিবলৈ পোৱা গৈছিলে বৰপেটা বৰক্ষেত্ৰী সমষ্টিত সাঙুৰি লোৱা হৈছিলে। গতিকে বৰপেটা সমষ্টিৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ আখোৱা আছে, বৰপেটা সমষ্টিৰ ক্ষেত্ৰত বহুখিনি আচলতে ক'বলগীয়া থাকিব। গতিকে সেইসমূহ সমষ্টি কি ধৰণে চাইছে, সেইসমূহ দিশসমূহ আচলতে কেনেধৰণে আচলতে বিস্তাৰিত সবিস্তাৰে আচলতে গোটেই বিষয়টো আচলতে চাব, নিৰ্বাচনী আয়োগৰ সন্মুখত উপস্থাপন কৰিব আৰু তাৰ পিছত আচলতে গোটেই প্ৰক্ৰিয়াটো সমাধানৰ পক্ষে আহিব। গতিকে আমি এই মুহূৰ্তত দেখুৱাইছো যে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এফালে ভিৰ পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে। এইদৰে পুৱাৰ ভাগৰ দৃশ্যাংশ 9:30 লগে লগে আৰম্ভ হ'ব শুনানি প্ৰক্ৰিয়া আৰু তাৰ প্ৰাক মুহূৰ্তত যিসমূহ দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠান থাকিব সেই দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানসমূহে তেখেতসকলৰ নিজস্ব আসন গ্ৰহণ কৰিব আৰু তেখেতসকলে প্ৰেক্ষাগৃহৰ ভিতৰলৈ তেখেতসকলে প্ৰৱেশ কৰিব। জয়ন্ত, ধন্যবাদ বলেন, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো। সতীৰ্থ সাংবাদিক বলেনে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰিৱেশ দেখুৱাইছে। 8:00 9:30 পৰা শুনানি প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু এই মুহূৰ্তত যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে। 13খন জিলাৰ প্ৰতিনিধি আহি উপস্থিত হৈছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আৰু ওজৰ আপত্তি সন্দৰ্ভত তেওঁলোকে মত বিনিময় কৰিব নিৰ্বাচন আয়োগৰ দলটিৰ সৈতে, ওজৰ আপত্তিসমূহ শুনিব। কাৰণ সৰ্বাধিক যদি আমি কওঁ কাছাৰ জিলাত সৰ্বাধিক ওজৰ আপত্তি আছে, গতিকে 6টাকৈ ৰাজনৈতিক দলৰ সৈতে 3:30 পৰা বৈঠকত মিলিত হ'ব নিৰ্বাচন আয়োগৰ দল আৰু অসমৰ বিৰোধী দলসমূহৰ যি ঐক্যমঞ্চ সেই ঐক্যমঞ্চয়ো সাক্ষাৎ কৰিব। দিল্লীলৈ গৈছিল ঐক্যমঞ্চ, দিল্লীলৈ যোৱাৰ পিছত অৱশ্যে নিৰ্বাচন আয়ুক্তৰ সাক্ষাৎ পোৱা নাছিল, এই ক্ষেত্ৰত যথেষ্ট অসন্তুষ্ট হৈ পৰিছিল আৰু আজি শংকৰদেৱ কলাক্ষেত্ৰত বিৰোধী ঐক্যমঞ্চয়ো সাক্ষাৎ কৰিব, মত বিনিময় কৰিব নিৰ্বাচন আয়োগৰ দলটিৰ সৈতে।